সমাগত পোহৰৰ উৎসৱ দীপাৱলী দীপাৱলী উপলক্ষে ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল কমলপুৰ সমষ্টিৰ অন্তৰ্গত হাতিয়ানা গাঁৱৰ লোকসকল ব্যস্ত হৈ পৰিছে সমাগত পোহৰৰ উৎসৱ দীপাৱলীত ব্যৱহাৰ কৰিবলগীয়া মাটিচাকি বনোৱা কাৰ্যত যদিও চৰকাৰে কিছু বাধ্যবাধকতাৰ মাজত দীপাৱলী পালনৰ অনুমতি প্ৰদান কৰিছে কিন্তু পূৰ্বৰ নিচিনা উচ্চানাই কুমাৰ বৃত্তিৰ লগত জড়িত ব্যক্তিসকলৰ হাতিয়ানা গাঁৱত নানা ধৰণৰ মাটিচাকি নিৰ্মাণ কাৰ্যত ব্যস্ত হৈ পৰিছে কুমাৰ বৃত্তিৰ লগত জড়িত পুৰুষ মহিলাসকল দীপাৱলীয়ে এইসকল কুমাৰৰ জীৱনলৈ পোহৰৰ ৰেঙনি কঢ়িয়াই আনিব বুলি আশাবাদী যদিও কিছু ক্ষেত্ৰত চিন্তিত হৈ পৰিছে কিয়নো দীপাৱলী উপলক্ষে বিভিন্ন ৰঙীন বৈদ্যুতিক চাকিৰে ভৰি পৰিছে বজাৰ তাৰোপৰি 200 টকাৰো অধিক মূল্যৰ মিঠাতেলে জ্বলাকলা খুৱাইছে সৰ্বসাধাৰণক চাকি জ্বলিলেহে তেওঁলোকৰ জীৱনৰ অন্ধকাৰৰ অৱসান ঘটিব যিহেতু এইটোৱে তেওঁলোকৰ পেচা জড়িত হৈ আছো কি কি সামগ্ৰী বনায় আপোনালোকে মই কলহা টেকেলি ছাতি এইবিলাক বনাওঁ এইবিলাক ক'ত বিক্ৰী কৰে এইবিলাক মই গুৱাহাটীত বিক্ৰী কৰোঁ আৰু গাঁৱতো বিক্ৰী কৰোঁ কেনেকুৱা ব্যৱসায় কেনেকুৱা ব্যৱসায় আগতে ভাল আছিল এতিয়া বহুত কমি গৈছে ব্যৱসায়টো দেৱালী বুলি মাটি চাকি বনাইছে দেৱালী বুলি মাটি চাকি বনাইছে মাটি চাকিবিলাক তাৰমানে এতিয়া চেল কমি গৈছে কিয় কাৰণে চেল কমিছে মানে সকলোৱে কয় তেতিয়া অলপ বহুত দাম পাইছে কিমান ছাতি লগাবি সেইকাৰণে আৰু এশ লওঁতেই মানে পঞ্চাছটা লয় তেলৰ দাম দিবৰ কাৰণে চাকি চাহিদা কমিছে চাহিদা কমিছে তেলৰ দাম বেছি হৈছে চৰকাৰে আপোনালোক কিবা সহায় কৰিছে নেকি নাই একো সহায় কৰা নাই এতিয়া চৰকাৰে কিবা সহায় কৰিলে আৰু ভাল পালোঁ হয় মানে কি আপোনালোকে মাটিৰে বনায় সকলো অকল মাটিৰে বনাওঁ এইটোৱে আমাৰ জীৱিকা আৰু জীৱিকাৰ পথ এইটোকে বিক্ৰী কৰি পেলাই আমি খাওঁ এই গাঁওখনত কিমানটা পৰিয়ালে ইয়াতে আমাৰ ত্ৰিছ ঘৰে কি বনায় ত্ৰিছ ঘৰে ত্ৰিছটা পৰিয়ালে ত্ৰিছটা পৰিয়ালে এই মাটিৰ বাচন বনায় বনাই ফেলে চলি আছে কোনো চৰকাৰী আঁচনি পোৱা নাই নাই কোনো চৰকাৰৰ আঁচনি পোৱা নাই অৰুণোদয় লাভ কৰিছে নেকি আপোনালোকে অৰুণোদয় আঁচনি মই পোৱা নাই নিউজ টেক ৰিপৰ্ট মাইনুছ এনি মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত বোছ JBL ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ জি এছ ৰোড গুৱাহাটী 7 ফোন নাম্বাৰ 6901268874 7086094885